আৰু সংবিধান সভাৰ বাজেট অধিবেশনৰ আজি হৈছে দ্বিতীয়টো দিন প্ৰশ্নোত্তৰ কালৰে আৰম্ভ হ'ব আজিৰ সদন আজি ৰাজ্যপাল ভাষণৰ ওপৰত ধন্যবাদ সূচক প্ৰস্তাৱ সম্পৰ্কৰ বিতৰ্ক হ'ব সদনত কাইলৈ পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বিধানসভাৰ দ্বিতীয়টো দিন বাজেট অধিবেশনৰ প্ৰশ্নোত্তৰ কালৰে আজিৰ পৰা আৰম্ভ হ'ব আজিৰ সদন আৰু ইতিমধ্যে আমি জনাইছো যে ৰাজ্যপালৰ ভাষণৰ ওপৰত থাকিব ধন্যবাদ সূচক প্ৰস্তাৱ আৰু এই সন্দৰ্ভত হ'ব বিতৰ্ক কাইলৈ পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে আৰু পুৰপুৰি অসম প্ৰচাৰ ডিপুটৰ আমাৰ খুটি সংযুক্ত হৈছে হিৰক জ্যোতি মালাকাৰ হিৰক আপোনাৰ পৰা জানিব বিচাৰিছো অসম বিধানসভাৰ আজি দ্বিতীয়টো দিনৰ কাৰ্যসূচী সন্দৰ্ভত হৰস্মিতা আজি অসম বিধানসভাৰ বাজেট অধিবেশন আজি দ্বিতীয়টো দিন আৰু আজি দ্বিতীয়টো দিন যিহেতু দুটা বেলা কাৰ্যসূচী আছে আৰু 9:30 বজাৰ পৰা যিহেতু প্ৰথম বেলাৰ কাৰ্যসূচী অনুষ্ঠিত হৈছে আৰু 9:30 বজাৰ পৰা 1 বজালৈকে এই প্ৰথম বেলাৰ কাৰ্যসূচী চলিব আৰু তাৰপিছত 3 বজাৰ পৰা দ্বিতীয় বেলা কাৰ্যসূচী চলিব আৰু পিছত বিশেষকৈ ক'ব বিচাৰিম যে এই আজি বিধানসভাৰ অধিবেশনৰ দ্বিতীয় দিনাই যিহেতু 2 বজাৰ পৰা এখন কেবিনেট বৈঠকৰ আৰম্ভ কৰা হৈছে আৰু তাৰে পিছত সেই কেবিনেট বৈঠকতো কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে বিশেষকৈ আজি প্ৰশ্নোত্তৰ কালেৰে যিহেতু এই বিধানসভাৰ অধিবেশন আৰম্ভ হ'বৰ বিশেষকৈ আজি দুটা বিষয় আটাইতকৈ চৰ্চিত হ'ব দুটা প্ৰশ্ন আটাইতকৈ চৰ্চিত হ'ব প্ৰথম প্ৰশ্নটো হৈছে যে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এটা প্ৰশ্ন উত্থাপন কৰিব যে 1 লাখ নিযুক্তি আৰু বাজেটত ধাৰ্য কৰা পুঁজি ব্যয় আচলতে মে' মাহৰ পৰা তেওঁলোকে কিমান 1 লাখ নিযুক্তিৰ ভিতৰত কিমানক নিবনুৱাক নিযুক্তি লাভ কৰিলে বা কিমানক নিযুক্তি দিব পাৰিলে চৰকাৰখনে লগতে যি পুঁজি অৰ্থাৎ এই পুঁজি কিমান ব্যয় হৈছে এই সম্পৰ্কত আলোচনা হ'ব আৰু তাৰপিছত যিহেতু আন এটা প্ৰসংগ বিশেষকৈ উত্থাপন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বিশেষকৈ অখিল গগৈ যিহেতু ৰাজ্য দলৰ সভাপতিৰ লগতে শিৱসাগৰৰ বিধায়ক অখিল গগৈ এটা প্ৰশ্ন উত্থাপন কৰিব যে কেন্দ্ৰৰ পৰা পাবলৈ থকা অসমৰ প্ৰাপ্য জি এছ টি আৰু ৰিয়েলিটিৰ পৰিমাণ কিমান আৰু এই যিহেতু বিভিন্ন সময়ত চৰকাৰে কৈ আহিছে যে তেওঁলোকৰ পুঁজিৰ অভাৱ নাই বা তেওঁলোকৰ কেন্দ্ৰৰ পৰা পুঁজি লাভ কৰিছে আচলতে তেওঁলোকে কিমান পুঁজি লাভ কৰিছে আৰু সেই পুঁজিসমূহ ব্যয় ক'ৰ পৰা কৰিছে আৰু লগতে কেন্দ্ৰৰ পৰা যি জি এছ টি সেই জি এছ টি কিমান শতাংশ পাইছে এই সম্পৰ্কত যিহেতু প্ৰশ্ন উত্থাপন কৰিব অখিল গগৈ আৰু লগতে আধাৰ কাৰ্ড অখিল গগৈ আন এটা প্ৰশ্ন উত্থাপন কৰিব যে আধাৰ কাৰ্ডৰ আচলতে অসমত কিমান শতাংশ লোকে আধাৰ কাৰ্ড লাভ কৰিলে আৰু কিমান শতাংশ লোকে আধাৰ কাৰ্ড পাবলৈ বাকী আছে যদি চাব যায় অসমত যদি প্ৰায় সংখ্যক লোকৰ এতিয়া কিছুসংখ্যক লোকৰ 60% আধাৰ কাৰ্ডৰ কাম হৈছে বা 60%ৰ পৰা 70% লোকেহে আধাৰ কাৰ্ড লাভ কৰিছে কিন্তু বাকী শতাংশ লোকে এই মুহূৰ্তলৈকে আধাৰ কাৰ্ড লাভ কৰা নাই আচলতে কিহৰ বাবে তেওঁলোকে আধাৰ কাৰ্ড লাভ কৰা নাই এই সম্পৰ্কেও তেওঁ প্ৰশ্ন উত্থাপন কৰিব তাৰপিছত মই ক'ব বিচাৰিম যে আজি ৰাজ্যপালে কালি যিহেতু ভাষণ প্ৰদান কৰিছিল ৰাজ্যপালে যি ভাষণ প্ৰদান কৰিছিল তাৰে আজি ধন্যবাদ জনাব আৰু তাৰ লগতে বিতৰ্ক অনুষ্ঠিত হ'ব যিহেতু কালি ৰাজ্যপালৰ ভাষণত এজনো বিধায়কে যিহেতু অখিল গগৈ বাদী অন্য কোনো এজন বিধায়কে যিহেতু বিতৰ্ক কৰা দেখিবলৈ পোৱা যোৱা নাছিল আৰু অখিল গগৈ যিহেতু বিতৰ্ক কৰাৰ বাবে ৰাজ্যপালে ভাষণ দি থকাৰ সময়ত বিতৰ্ক কৰাৰ বাবে তেওঁক সদন বা পঠিয়াই দিয়া হৈছিল কিন্তু আজি সেই ৰাজ্যপালৰ ভাষণৰ ওপৰতো বিতৰ্ক হোৱাৰ বিতৰ্ক হ'ব আৰু বিতৰ্ক ইয়াত লিখা আছে আৰু লগতে আজি দুটাবিলাকেই কাৰ্যসূচী তেওঁ সেই দুজন বিধায়কৰ লগতে আন আন বহু বিধায়কে বিভিন্ন অসমৰ যিবোৰ জলন্ত সমস্যা বা অসমত কিমান শতাংশ লোকে পাবলৈ বাকী আছে বা কিমান শতাংশ ঋণ খৰচ হৈছে লগতে PMI আৰু যি শৌচালয় আছে আচলতে কিমান শতাংশ শৌচালয় গ্ৰাম্য অঞ্চলত বনোৱা হৈছে এনেধৰণৰ বিভিন্ন প্ৰশ্ন বিভিন্নজনে উত্থাপন কৰিব আৰু সদন যিহেতু 9:30 বজাৰ পৰা আৰম্ভ হৈছে আৰু প্ৰথমবেলা কাৰ্যসূচী আৰম্ভ হৈছে আৰু কালি যিহেতু বিত্তমন্ত্ৰী অজন্তা নেওগে প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব সেই বাজেট সম্পৰ্কতো আজি হয়তো বিত্তমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ সৈতে হয়তো বিয়লি ভাগত বৈঠকত বহাৰ সম্ভাৱনা আছে আৰু বিশেষকৈ আন এটা কথা ক'ব বিচাৰিম যে আজি 6 বজাত যিহেতু যিসকল মিত্ৰজোঁটৰ বিধায়ক মন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে আজি 6 বজাত যিহেতু কাশ্মীৰ ফাইলছ যোনখন চিনেমা আছে সেই চিনেমাখনত তেওঁলোকে দৰ্শনী চাব অৰ্থাৎ PVRৰ 6 বজাত তেওঁলোকে চিনেমা চাব বুলি জানিব পৰা গৈছে আৰু প্ৰথম দিনা দ্বিতীয় দিনা যিহেতু বাজেট অধিৱেশনৰ কাৰ্যসূচী 9:30 বজাৰ পৰা আৰম্ভ হৈছে আৰু 9:30 বজাৰ পৰা 1 বজালৈকে চলিব আৰু 3 বজাৰ পৰা দ্বিতীয় বেলা কাৰ্যসূচী যিহেতু আৰম্ভ হ'ব ৰশ্মিতা ধন্যবাদ জনাইছোঁ হিৰকা এইখিনি তথ্য জনোৱাৰ বাবে আৰু 9:30 বজাৰ পৰা ইতিমধ্যে বিধানসভাৰ আজি দ্বিতীয়টো দিনৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু এই সন্দৰ্ভত ইতিমধ্যে অধিক জনালে হিৰক মালাকাৰ।